सर्व मंगल मंगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। श्री भववल्लभ ओम कराल बदनं घोरं मुक्तकेशी चतुर्भुजं कालिकं दक्षिणं दिव्यं मुंडमाला विभूषितं। কামত ইমান ব্যস্ত হৈ আছিলো, সময় উলিয়াব নোৱাৰিলো। তুমি দেখোন ভালে ভালে আহি পালাই।
আপোনাক কিন্তু জবাব নাই দেই অর্থাৎ প্রথমে কোনটো ফুটাব লাগে তাকে কওঁ নীলাটো অগ্রু নীলাটো গুড মর্নিং দাদা ও মর্নিং তই আহিলি গুড মর্নিং মর্নিং কোনটো বুলি কৈছিলি এ ৰঙাটো নীলাটো বুলি কৈছিলি অগ্রু নীলাটো ঠিক আছে প্রথমে ৰঙাটো ফুটাম আৰু তাৰ পাছত जवाब ना कि कलकत्ता এয়ারপোর্ট লৈ যাবা বুলি ভাবি যাবলৈ মনটো আছিল পিছে কেনেকৈ যাওঁ কোৱা পৰহিৰে বা দিনে ৰাতিয়ে পিঠা বনা বনাই আজি তিন দিনমান হ'ল ঘৰখনত বাইজনীও নাই গোটেই কামখিনি চোৱাচোন ময়ে সম্ভালিবলগীয়া হ'ল তোমালোকে পিছে কথা বতৰাবোৰ ইয়াতে শেষ কৰিবা নে পিছলৈ বাকী ৰাখিবা মোৰ কিন্তু পেটৰ কেঁচু কুমতি আটাইবোৰ মৰিব এতিয়া আহা বাইজনী আপুনিও গা পা ধুই একেবাৰে নতুন কাপোৰ পিন্ধি আহকগৈ যাওক হব হব মাজনী সোনকাল কৰা দেউতা ৰৈ আছে নহয় ৰবা মা ইহঁতৰ আগতে এইবোৰ দি লওঁ দেউতা হব মা হব মাজনী দেউতা আপুনি খাওকচোন কানু বাই ৰামলাল ককা এইটো তোমাৰ কাৰণে আৰু এইটো তোমাৰ কাৰণে এইটো লোৱা তোমাৰ ল'ৰা ছোৱালীৰ কাৰণে আৰু এইটো এইটো লোৱা তোমাৰ মানুহটোৰ কাৰণে তোমাৰ মানুহটো ঠিক হ'ল নে বাই কি ঠিক হোৱাৰ কথা কৈছা মণি এইবোৰ খোৱা এৰিলে এৰিলে চাহাবে মাতি আনি চাবুকেৰে খুবোৱাৰ পিছত একেবাৰে মুখত দিয়া নাই মাজনী তোমাৰ দুজনী বান্ধৱী আহিছে কোন নীলা আৰু জেনি ৰবা মাজনী দেউতাই জলপান নোখোৱাকে ৰৈ আছে দেখা নাই ৰামলাল তেওঁলোকক তই ইয়ালৈকে পঠিয়াই দে হব দেউতা হব মাজনী তুমি আহা ইয়ালৈ আহা একেলগে বহি বিহুৰ জলপান হব দেউতা বহা বুইছা মণিকা কালিলৈকে নহা দেখি তই এইবাৰ নাহিবি বুলিয়ে ভাবিছিলো আমি তই কেতিয়া আহ তাকে চিন্তা কৰি আছিলো কি যে কথাবোৰ কও জেনি বিহুত ঘৰলৈ কিয় নাহিম কি ঠিক তই কিজানি তাতে বিহু চাও কলকাতা আৰু বিহু জেনি নীলাই কি কৈছে শুনিছ হব দে তই একো ভুল কোৱা নাই তাতো অসমীয়া মানুহ কিছুমানে লগ হৈ বিহু পাতে পিছে আমাৰ ইয়াৰ দৰে ক'ত হ'ব আজি এয়াৰপৰ্টৰ পৰা আহি থাকোঁতে বিহুৰ পেণ্ডেল দেখিছো অ' জেনি আমাৰ ইয়াতে বিহু পাতিছেনে পাতিছে আজি ৰাতিপুৱাৰ পৰাই আৰম্ভ হৈছে ৰাতিলৈ ফাংচনো হ'ব চাবলৈ যাবি ব'ল যাওঁ আমাৰ গাড়ীতে যাওঁ মণিকা মাজৰ নাচনীজনী চাচোন বৰ ভাল লাগিছে নহয় মোৰ কিন্তু পেপা বজোৱা ল'ৰাজনক বেছি ভাল লাগিছে ইমান সুন্দৰকৈ নাচিছে ন পেপা বজাইছেও ভাল বেছিকৈ চাই নাথাকিবি
নহলে পিছলে চকুৱে আতৰাব নোৱাৰা হ'ব। হেই জনি, কি যে কথাবোৰ ক,
মনিকা কি হল ইমান হাবি মনিকা ভয় লাগা নাই নে বাৰু যাই জনি ভয় কিয় লাগিব বাঘ ভালুক কিবা উলাই যদি চিন্তা কৰিব নালাগে মৌসুমী বাঘ ভালুকে একো নকৰে আজি দিনত ভয় কৰিব লগা এবি প্ৰাণী আছে মানুহ মোৰ কিন্তু পৰিবেশটো বৰ ভাল লাগিছে ভালটো লাগিবই আৰু ভাল লাগিলহেঁতেন যদি লগত কোনোবা থাকিলহেঁতেন ঐ তোৰ যদি ইমান লগত লৈ নাই ইচ্ছা আছিল নকলি কিয় লগত লৈ আহিলো হয় তেতিয়া বাঘ ভালুকলৈ ভয়ো নালাগিলেহেঁতেন হে এইজনী মই মোৰ কথা কোৱা নাই অ তেতিয়াহলে কাৰ কথা কৈছ কিয় কালি যে পেপা বজোৱাজন আকাশ মই কৈছো ভালে ভালে ইয়াৰ পৰা আঁতৰি যাওক নহলে মই যি কৰো মোৰ নিজৰ মৰ্জি মতে কৰো মোৰ ইজ্জত বাধা দিবলৈ তই কোন আপোনাৰ ইচ্ছা থাকিল বুলি অন্যায় প্ৰেচাৰ কৰি যাব নেকি মই কিন্তু এইবোৰ সহ্য নকৰো এই শিৱানন্দ দত্তক চিনি পোৱা নাই নহয় চালা কুকুৰ কি হৈছে এইবোৰ আরে তই এলে কি আহিছ ইয়াৰ পৰা যা না যাও আগতে কোৱা কিয় মাৰিছ এওঁলোক এই হাৰাম যাতাই খাজানা দিয়া নাছিল আৰু ই হিৰ ওলাব আহিছে মই অষ্টপিক দাদা বহুত হৈছে আৰু কাৰো গাত হাত নিদিবা মৌজাদা তুমি নে দেউতা মনে মই তোক কোটাই ভাল হ'ব নেকি ফাণ্ডা ফাঁচ হৈ যাব লাগিলে আপুনি তাৰমানে মৌজাদাৰ ছোৱালী আৰু শিৱা আপোনাৰ দাদা হয় আপোনালোকে বেয়া নাপাব মা যদি তোমাক আজি ভগৱানে ইয়ালৈ পঠিয়াইছে আপুনি খাজনা দিব নোৱাৰিলে দেউতাক আগতে ক'ব লাগিছিল মই খাজনা দিছো নহয় আইজনী তেনেহলে আচলতে সেইটো কথা নহয় সেইজনী সেইজনী মোৰে ছোৱালী এই ছোৱালীজনীৰ ওপৰত শিৱাৰ বহুত দিনৰ পৰা চকু আজি হাবিত অকলে পাই তাই গোটেইখিনিয়ে গাড়ীত উঠাই লৈ যাব খুজিছিলে তাৰ পৰাই এইখন কাণ্ড এইবোৰ বৰ লাজ লগা কথা আইজনী মৌজাদাৰ দেউতাৰ ল'ৰা বুলি গোটেই মানুহখিনিয়ে এই শিৱাৰ অত্যাচাৰ সহ্য কৰি আছে আপোনালোকে সকলোৱে গৈ দেউতাক সকলোবোৰ কথা কওকগৈ দেউতাই নিশ্চয় সুবিচাৰ কৰিব কিন্তু ভয় নকৰিব দৰকাৰ হ'লে ময়ো আপোনালোকৰ হৈ ক'ম বল শুনক
মোৰ দাদাৰ কাৰণে মই বৰ লাজ পাইছো সৰি আপুনি বৰ বেছি ডিপ্ৰেছ হৈছে বাদ দিয়ক এইবোৰ ঘটনা তো মানুহৰ জীৱনত হৈ থাকে আহো ৰবুছন মোৰ পৰিচয়টো পালে আপোনাৰ কোন কোন আছে আপোনাৰ ঘৰ কত আপুনি এইটো বাটেদি পুনে পুনে গৈ থাকিলে সুন্দৰপুৰ পাব জানো তাত যদি সুধে জোনালী বাইদেউ বা জোনালী মাষ্টৰনীৰ ঘৰ কোনটো মানুহে দেখুৱাই দিব আপুনি জোনালী বাইদেউৰ একমাত্ৰ ভাই এনিৱে অহা 22 তাৰিখে মোৰ জন্মদিন হয় নেকি তালৈ আপুনি আৰু লগতে বাইদেউক লৈ আহিব মই আহিম বাৰু কিন্তু বাইদেউ মই নিজে গৈ অনুৰোধ কৰিম না না আপুনি অনুৰোধ কৰিব নালাগে মই চেষ্টা কৰিম বাৰু চেষ্টা নহয় আহিবই লাগিব আহিব নহয় ঠিক আছে আহিম বাৰু আহো তোমালোকৰ সাহসটো কম নহয় মোৰ ঘৰলৈ আহি মোৰ ল'ৰাৰ বিৰুদ্ধে অভিযোগ লৈ আহিছা দেউতা ইহঁতৰ কথা আপুনি বিশ্বাস নকৰিব ইয়াত বিশ্বাস অবিশ্বাসৰ কোনো কথা নাই ই মোৰ ল'ৰা ইয়াৰ গাত মোৰ তেজ আছে ই কেতিয়াও এনে কাম কৰিব নোৱাৰে মই তোমালোকক সাৱধান কৰি দিছো ভৱিষ্যতে এনেকুৱা অভিযোগ লৈ কোনোদিন মোৰ ওচৰলৈ নাহিবা এইবোৰ কি কথা কৈছে দেউতা এই মানুহবোৰ আপোনাৰ ৰায়ত এওঁলোকে সুবিচাৰ বিচাৰি আপোনাৰ ওচৰলৈ আহিছে আপুনি যদি ইহঁতৰ কথা গুৰুত্ব নিদিয়ে মণি এওঁলোক কি কথালৈ ইয়ালৈ আহিছে তুমি জানানে জানো দেউতা এওঁলোকে দাদাই কৰা অপকৰ্মৰ বিচাৰ দিবলৈ আহিছে মণিকা ধমকি দি মোৰ মুখ বন্ধ কৰিব নোৱাৰিবা দাদা তোমাৰ কামৰ কাৰণে আজি মই সাংঘাতিক গ্লাছ পাইছো দেউতা এওঁলোকে কোৱা প্ৰতিটো কথাই সঁচা তোৰ কাৰণে আজি মই জীৱনত প্ৰথমবাৰৰ বাবে লাজত পৰিবলগীয়া হ'ল তোমালোক যোৱা ইয়াৰ বিচাৰ মই পিছত কৰিম ইয়াকো ইয়াত কিয় আহিছে ৰহ ইয়াক মই ডিঙিত ধৰি উলিয়াই দিম শিৱা কেনে খবৰ ভাল ভালে অংকল এক্সকিউজ মি কৰবালৈ যাবা যোৱা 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 হেপী বাৰ্থডে থেংক ইউ আকাশ ইমান দেৰি কৰিলা যে চৰি আহক না না ইটছ অ'কে তুমি যেতিয়া মোৰ বন্ধু আজি বা তুমি বুলি কোৱা ভাল হ'ব এনিৱে মণিকা এয়া মোৰ বাইদেউ জোনালী আৰু বাইদেউ এয়া মই গম পাইছো মণিকা মেনি মেনি হেপী ৰিটাৰ্ণ অফ দ্য ডে থেংক ইউ আপুনি আকাশৰ বাইদেউ যেতিয়া মোৰো বাইদেউ নিশ্চয় পিছে মুখেৰে বাইদেউ বুলিলে নহ'ব সম্পৰ্কও বাইদেউৰে হ'ব লাগিব আমাৰ ঘৰলৈও এদিন আহিবা যাম বাইদেউ অ' বাইদেউ এয়া মোৰ দাদা নমস্কাৰ মোৰ নাম শিৱানন্দ দত্ত সকলোৱে মোক শিৱা বুলিয়ে জানে মই জোনালী আহক বাইদেউ অঁ আকাশ তুমি আহিলা ভালেই কৰিলা সেইদিনাৰ কথাটো লৈ মই নিজকে বিৰাট দুখ দি আছো আকাশ আই এম চৰি ৰিয়েলি ভেৰি চৰি না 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 এইবোৰতো হৈ থাকে চাইছো সাৰে আছো নে সপোন দেখিছো
আকাশ আকাশ বলা কে কাটিব বলো আকাশ এইফালে আহা কি ভাবিছে নাই একো ভাবা নাই Attention, please. এ আমার বন্ধু আকাশ আকাশ এও বড় ভাল শিল্পী আজি মোর জন্মদিনত এও এটা গান গায় মোক শুভেচ্ছা জানাব ঠিক আছে গাম বাৰু কিন্তু এটা চৰ্ত কি তুমিও মোৰ লগত গাব লাগিব ৰাইট গানা রে
আকাশ মেঘালিয়ে আকিছে ছবিটি অজানিতে মিলনরে আওলি বাওলি আকাশ মেঘালিয়ে আকিছে ছবিটি অজানিতে মিলনরে দিন প্রতি পল প্রতি ক্ষণে তোমাকে বিচারে মরমে উতলা তরা এই ক্ষতি যে মোহনিয়া বর ব্যস্ত আর তই হলি একটা মস্ত আসলে কি জানো বাইদ যা রাতে মানে ধুনিয়া সপন দেখেছি শুনিলে তাই পাগলি হয়ে যাবি পাগলি হয়ে যাম ঠিক আছে কসন কও কও মই দেখা সপনটো কি জানো এখন ধুনিয়া রভাতুলি তাত বহুত মানুষ আছে তাতে ধুনিয়া গৌরণীখন কয়লা বহি আছে কিছু সময় পিছত বিয়ার গাড়ি আহিল প্রথমে গাড়ি দরজা খুলে তারপর দরার খুব হরি আঠ
থর বলি কইছো কানত থর এতিয়া এবার উঠা বহা কর এক এক দুই দুই তিন ফাকুলাই মা আকো ডড আরম্ভ হল নে আ কুঙ্কলা জলপান খাই লহি তোর লাকো টিউশন লে দেই হই যাব না হয় আ বল বল কুঙ্কলা বল তা কই বলে উলাই যাবি নেকি না যাও কি খুদিলি এ ঘর একেবারে পাছলি নাই অকন বাজার পা হাগৈ যা ভাইটি যাব না লাগে মা মুরাজি দুটা হে টিউশন আছে আহতে মই বাজার করি আনিম মই গলে নেকি বাইদ ইমান খন কষ্ট পিছত তোকে বাজার লিখিও যাব লাগে কতনো কষ্ট হদাই দেখুন টিউশন করিয়ে থাকো বাজার যাব না লাগে তাই আবার গুয়াহাটির পড়া আ রেলর রিজার্ভেশনের খবর তো করি আহিবি কি হল নাই জোনালি কোনবা আহিল মা ও জোনালি নসুবুরি মহেন্দ্র হরকিয়া যেন পাইছো ও হয়কেটা আহক ভিতর লৈ তুমি কৰবালৈ যাবলৈ ওলাইছা নেকি হয় টিউশন লৈ যাবলৈ ওলাইছিল তেনে হলে মই ভিতর লৈ নহুমাও ইয়াতে থিয় থিয় কথা পাতো কওকছুন এ মোর লয়া সলি হালক পঢ়াব লাগে সময় হে হয় নে নহয় কোন ক্লাসত হে হয় সোয়ালি জনি ক্লাস এইটো লয়া তো ক্লাস 6 বাৰু হ'ব দিয়ক মই সময় মিলাই লম বাৰু তোৰাকো কি হল আমা তই এবাৰ বাইদেউ বুজাছ মই আগতে কি বুজাম নয় তই চা কিমান কষ্ট কৰি তাই ঘৰখন চলাইছে আরে মই কিবা এটা কৰিব খুজিলে মোক নিদি তারপরে এতকাল টকা খৰচ কৰি মোক আকৌ কলিকতালৈ পঠিয়াবলৈ ওলাইছে নাই নাই মোৰ একেবাৰে যাবৰ মন নাই তাই অত দিনৰ হেঁপাহ এতিয়া তাই নাজানতখন কৰিলে তাই জানো মনত কষ্ট নাপাব আহা তই এবাৰ বুজাচোন নাই মই কামত আহিছিল তুমি মই হেলথ সেন্টারলৈ আহিছিল হেলথ সেন্টারলৈ এক্সারসাইজ কৰিবলৈ ৰামনগৰত হেলথ সেন্টার গট পাবা পিছে তুমি এটা কলৈ যাবা মই ঘৰলৈ যাম কিয় ময়ো ঘৰলৈ যাম বোলা কিন্তু মই কোনো কিন্তু নাই বোলা প্লিজ আ বোলা মা ও মা ও তো আহিলি ব মই চাহ কাপ দিও হব দে পঢ়াই থাকোতে 8:30 বাজিল গমেই না পালো তো সেব কৰিব না লাগে থসন ভাগৰি জুগৰি আহিছ মই কৰিম দে থ অটাবোৰ টিউশন কৰি খাবলৈ ববলৈ সময় না পাও আকৌ সেই মহন্ত হৈকিয়া ঘৰ টিউশন দুটা তো কেলে গোটাই ললি নহয় ও মা কষ্ট অলপ হব ঠিকই কিন্তু আকাশক পঠাবলৈতো পয়সা লাগিব তাতো তার খরচ আছে পারিলে একেলগে কৰিব পৰাকৈ আৰু দুটামান টিউশন গোটাবহে লাগিব আরে এখন কি আকো চাকরি দরখাস্ত তোর কি হয়েছে আকাশ খাবলে পোৱা নাই নে কিবা অসুবিধা পাইছ তেনেকুৱা কথা নহয় বাইদেউ তই অকলে টিউশন কৰি কৰি ঘৰখন কিমান চলাবি তোর ইমান কষ্ট মই চাই থাকিব নোৱাৰো এই কষ্ট মই কিয় কৰিছো তই খুব ভালকৈ জানো আকাশ দেউতাই তোক শাস্ত্ৰীয় সংগীত নিজেই শিকাইছিল দেউতাই বিচাৰিছিল তই যেন এজন নাম কৰা সংগীতজ্ঞ হ সেই কথা মই নুবুজা নহয় বাইদেউ কিন্তু এটা কথা তই নুবুজ কিয় দেউতাই কলকাতাত থকা তেওঁৰ গুৰুৰ ওচৰত তই শিক্ষা লোৱাটো বিচাৰিছিল দেউতাৰ এই আশাৰ কথা মৃত্যুৰ সময়ত মোক বাৰে বাৰে কৈ গৈছিল দেউতাৰ সেই আশা পূৰণ নহ'ব বাইদেউ কিয় নহ'ব দেউতাৰ সেই ইচ্ছা মই পূৰণ কৰিম নহয় তই চা বাইদেউ তোৰ এইকেইটা টিউশ্যনৰ ঘৰখন চলোৱাৰ পিছত
মই কলকাতালৈ গৈ সংগীতৰ শিক্ষা লওঁ কোনো পদ্ধতি সম্ভৱ নহয় সম্ভৱ হয়নে নহয় মোৰ চিন্তা তই মাত্ৰ কলকাতা যোৱাৰ কথা ভাব কিন্তু বাইদেউ কোনো কিন্তু নাই মই তোৰ কোনো কথা নুশুনো ইয়াৰ পিছতো যদি চাকৰি বিচাৰ তই মোক বাইদেউ বুলি নামাতিবি মনিকা তুমি আহা মনিকা আহা ও মনিকা আহা বহা আকাশ মনিকা আহিছে তোমালোক বহা মই অকণমান ভিতৰৰ পৰা আহো আৰে মনিকা তুমি বেয়া নাপাব বাইদেউ মই কিন্তু আপোনালোকৰ কথাবোৰ বাহিৰৰ পৰাই শুনিলোঁ বাইদেউৰ কথা মানিলোঁ আকাশ তোমাৰ প্ৰতিভা আছে কলকাতালৈ গৈ গুৰুৰ ওচৰত শিক্ষা ললে তুমি বহুত ওপৰৰ শিল্পী হ'ব পাৰিবা মনিকা তুমি ইয়াক বুজোৱাচোন মই আহিছোঁ ৰবা আপুনি ক'লৈ যায় প্ৰথম আহিছা চাহ একাপ নাখাবানে মনিকা মই বুজাবলৈ নাই কলকাতালৈ তুমি যাবাই আৰে তুমিও পিন্টু দিয়া হোস্টেলৰ ঠিকনা আৰু ফোন নাম্বাৰ কলকাতালৈ গৈয়ে কিন্তু মোক লগ ধৰিবা অকে আকাশ তুমি নাকি খুব ভালো গান গাও আমি আসামের মহান শিল্পী জ্যোতিপ্রসাদকে ১৯৪২ সালে কলকাতা টালিগঞ্জে সাক্ষাৎ করেছিলাম এবং তার কাছে অনেক গান শিখেছিলাম আজকে তোমাকে আমি তারই একটা গান শেখাবো লুই তরে পানি যাবি ও বই লুই তরে পানি যাবি ও বই সন্ধিয়া লুই পানি ভুনুয়ানি শহরে নগরে যাবি ওই জয়ারে কিরিতি দেখে দি দেখে হাগরে নগরে ঘুরিবি কই লুই পানি ভৈরব রাগের আরোহণ এবং অবরোহণ শিখলে এখন তোমায় একটা রবীন্দ্রসঙ্গীত শেখাবো ঠিক আছে পাগলা হাওয়ার বাদুল দিনে পাগল আমার মন জেগে উঠে পাগলা হাওয়ার বাদুল দিনে পাগল আমার মন জেগে উঠে সেনা সুনার কোনে বাইরে সেখানে পথ নাই মৰমৰ বাইদেউ মৰম লবি আশা কৰোঁ তহঁতৰ ভাল মাৰ গা এতিয়া কেনে মোৰ ভালেই মোৰ ইয়াত সংগীতৰ শিক্ষা ভালেই চলিছে এই মাহৰ টকা পঠালি চাগৈ গুৰুক এই মাহৰ টকা দিবৰ হ'ল ইফালে মেছৰ মালিকেও তাগিদা দিছে ইয়াত আমাৰ তাৰ নিচিনাকৈ চলিব নোৱাৰি ৰাস্তালৈ ওলালেই খৰচ ইয়াত কিমান দিন টিকিব পাৰিম
তাকেহে ভাবিছো। মই পয়সা পঠোৱা কেবাদিনো হল, এতিয়া পালে চাগৈ মা? এইবাৰ কেইটামান টকা বেছিকৈ পঠাব পাৰিলে ভাল হয়। চাওঁচোন। বনাবলে দিব আহিছে? নহয়, দিবলৈহে আহিছিলো। দিবলৈ? নলনকাই, তুমি মুখখন একেবাৰে মৌচাকৰ মৌ নিচিনা হৈ আছে। মৌচাকৰ মৌ নহয় ও বদন, গুৰুৰ মুখেৰে ইমান সোনকালে খাটি মৌ নোলায়। মোৰ বোধে কুঁহিয়াৰ শালৰ লালি গুৰ যেনে পাইছো। দুই নম্বৰী আকৌ আপোনাক আপোনাক বৰ ভাগৰ হৈ যেন দেখিছে। আপুনি যদি বেয়া নাপায় বলক, সৌ ৰেষ্টুৰেণ্টত বহি অলপ চাহ খাওঁগৈ। ৰেষ্টুৰেণ্টত? প্লিজ বলক। আৰবাৰ এটা হ'ব, গম পাবি, গম পাম। চাওঁ চোৱা এটা থাকে দে। আপোনাৰ কথাটো শুনি বৰ দুখ পালো, কিন্তু মই এটা কথাত আচৰিত হৈছো যে আপুনি এইটো কথাৰ কাৰণে গহনাখিনি বন্ধকত থোৱাৰ কি প্ৰয়োজন? কিন্তু ইমান টকা এনে কোনে ধাৰে দিব? মই দিম, মোৰ পৰা লওক। আপুনি আপুনি যিটো কাৰণে টকা ধাৰলৈ বিচাৰিছে, ই যথেষ্ট মহৎ কাম। মই এনেই দিলোহেঁতেন, কিন্তু আপুনি এনেকৈ ল'বলৈ হয়তো বেয়া পাব। হয়, কিন্তু কোনো কিন্তু নাই। ঠিক আছে, আপুনি যদি তাতো বেয়া পায়, আপুনি এটা কাম কৰক, গহনাখিনি মোৰ ওচৰতে থওক, আপোনাৰ মনত খুদুৱনি মাৰিবলৈহে। ছোৱালীজনীক লৈ যে ৰেষ্টুৰেণ্ট পালেগৈ যে, আটা চকৰ কি বাৰু? মাছ ইমান ডাঙৰ হয়, লাহে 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 টানিব লাগে। Thank you.
ম্যানেজার বাবু আসুন। ওই তোমার টাকাটা এলো না, মানে এভাবে চলবে কি করে বলো? মাসের শেষে ওই টাকা কটা না পেলে আমি মেসটা চালাই কি করে? তোমার তো অনেক দেরি হয়ে গেল হে। ম্যানেজার বাবু এটা নিন। এটা দিয়ে কি হবে? না মানে এখানে তো আমার কোনো পরিচিত লোক নেই, এটা আপনি বিক্রি করে দিন, মাসের ফিসগুলো রাখি, বাকিটা আমাকে ফেরত দেবেন। নিন। হ্যাঁ তুমি বলছো বলে নিচ্ছি, তা পয়সা কি পাবে বলতে পারছি না। জানোই তো ওই যে চেয়ে দেয়া সোনার কোনো মূল্য নেই। তা আমি উঠছি। হ্যাঁ ঠিক আছে। আকাশ স্যার, সময়ের অনেক পরিবর্তন হয়েছে, জিনিসপত্রের দাম আজ যেভাবে বেড়ে গেছে আমাদের মতন সাধারণ মানুষ যে কিভাবে চলবে ভাবতে ভয় লাগে। তোমার বোধ হয় অনেক অসুবিধা হয়েছে, না হলে তুমি কোত্থেকে দেবে? ঠিক আছে তুমি শিখতে থাকো। অনেক ধন্যবাদ স্যার, আমি আসি। এসো। আহা এতে বহু বলা। কেনে লাগিছে? অপূর্ব। মই কৈছিলো নহয় ফুৰিবলৈ গ'লে মন ভাল লাগিব বুলি। মণিকা সঁচাকৈ সাগৰ অতুলনীয়। তুমি দেৱকান্ত বৰুৱাৰ কবিতাটো পঢ়িছানে? কোনটো? সেই যে সাগৰ দেখিছা? দেখা নাই কেতিয়াও? ময়ো দেখা নাই, শুনিছো তথাপি। নীলিম হলিল ৰাখি বাধাহীন উৰ্মি মানা আছে দূর দিগন্ত বিয়পি, মরুই অন্তর্খনি সাগরের দরে নীলা বেদনারে। দেখিছানে কবিতাটো বেদনার কথায় উলাব লাগে নে? এনে তোমার মন বেদনারে ভরি আছে। মনিকা মই কেদিনমানের কারণে ঘরলে যাব খুঁজেছি। ঠিক আছে বাবা, ঘরলে গলে যদি মন ভাল হয় যাবা। এতিয়া বলা কলৈ? আহে সাগর পারলে আহি, সাগরত নানামিলে সাগর আসল আনন্দ কেনেকৈ পাবা? বলা বলা।
পায়ে দিগন্ত মনর জোয়ার নামি কপায়ে দিগন্ত নীল নীল নীলি মাঝে ঠুকুরামে ঘর দরে তুমি আস মোর এই পরাণ জুড়ি দেখিলে চিনাকি হৃদয় মরমিরি কেতিয়া শুনিবা তুমি মনরে বতরা দেখিলে চিনাকি হৃদয় মরমে দিনিয়াই গো তই বেছি চিন্তা কৰিছ কিন্তু আকাশ তই হঠাৎ এনেকৈ কিয় আহিলি নহয় বাইদেউ আচলতে গুৰু কিছুদিনৰ কাৰণে লক্ষ্ণৌলৈ গৈছে লক্ষ্ণৌলৈ তালৈ কিয় গৈছে আহা নহয় মা আচলতে তাতে তেওঁৰ এখন স্কুল আছে বছৰত কেইবামান তাতে থাকে মোকো তিনি চাৰি মাহৰ পাছত মাতিছে মই যাওঁ মোৰ টোপনি ধৰিছে গুড নাইট আকাশ দেখো এ আকাশ কি খবর হে আহ দেখুন কোপর আহিলি এইফালে আহিছিলো তোর কথা কসম এনেকে মন মারি বহি আছ যে মোর কথা আর কি কম ক কবলে একো নাই তই তো কলিকতানে করবার থকা বলে শুনেছিল সেবুর বহুত কথা বুঝিস কি কথা রে সা তহঁতেতো জানো বাইদেউৰ ওপৰতে আমাৰ সংসাৰখন তাই কেইদিনমান টিউচন কৰি মোক কলকাতালৈ পঠিয়াইছিল কিন্তু মোৰ খৰচ দিনে দিনে বাঢ়ি অহাত মই আৰু বাইদেউৰ কষ্ট সহ্য কৰিব নোৱাৰিলোঁ সেয়ে মই আকৌ ইয়ালৈ উভতি আহিলোঁ কিন্তু মই উভতি অহাৰ প্ৰকৃত সত্যটো বাইদেউ নাজানে চাওঁ বুজিছ যদি এটা চাকৰি যোগাৰ কৰিব পাৰোঁ তোৰ কথাটো শুনি বৰ বেয়া লাগিল কিন্তু কি কৰিবি আজিকালি চাকৰি পোৱাটো ইমান সহজ কথা নহয় টকা দিলেও চাকৰি নাপায় তোক এটা চাকৰি কৰিব পৰা যোগাৰ কৰি দিওঁ আগমাৰ কি ক ব্যৱসায় কৰিবলৈওতো আজিকালি বহুত টকা লাগে অৱশ্যে এটা কথা কি কথা আজিকালি টকা কটাৰ সহজ ৰাস্তা আছে সহজ ৰাস্তা মানে দুই নম্বৰী দান্দা কি কৈছ তোতে নাই সেইবোৰ বেয়া ৰাস্তা মই ল'ব নোৱাৰো আমি তোক জোৰ কৰা নাই আকাশ কিন্তু তাৰ বাদে তই কৰিবি কি চা ব্ৰাদাৰ কথা এটা কওঁ বেয়া নাপাবি আজিকালি দুই নম্বৰী কাম কোনে নকৰে ক সৰু সৰু মানুহৰ পৰা মিনিষ্টাৰ এম এল এলৈকে চবেই কৰে কি ঠিক সেই ৰাস্তাত থাকিলে তয়ো কিজানি এদিন মন্ত্ৰী হৈ যাওঁ
একো ভয় খাব নালাগে আকাশ দুই নম্বরি কাম করতে কোনোবাই যদি তোর ফটো তুলি থয় তোর কোনো চিন্তা নাই বলু তাই তই বিচার বহুব পারিবি কিয় কেলেঙ্কারি বিলাকর কথা শুনা নাই ইনকামৰ তো কথাই নাই সিধা রাস্তায় ইনকাম কৰিবল হলে তই মূৰৰ ঘাম মাটিত তনাব লাগিব কিন্তু বেকার রাস্তা শ্রেণী অলপ পেলাই থলে পৌবাই যেন লানি লয় টকাও তোর ঘর লাইন লব টকা না থাকিলে আজিকালি একোয়ে নাই চাকরি পাবলগীয়া হলে টকা লাগে ব্যবসায় করবলগীয়া হলে টকা লাগে কিন্তু এবার ভাবি চাচুন এই টকাটা তো দিব কোনে টকা না থাকলে তো কোনেও পাত্তা নিদিয়ে কিন্তু তোর হাতত যদি বহুত টাকা দেখিবি সবে আহি তোর ভরিত ধরিছে ভরিত কিন্তু টকা তোর হাতত কেনেকৈ আহিছে কোনেও নাচায় তোর হাতত যদি বহুত টকা থাকে তই কলিকতা ভালকৈ থাকি গুরুর ওচৰত সংগীতৰ শিক্ষা লব পাৰিবি মই ভুল কৈছো নেকি বিনয় একো ভুল কোৱা নাই তোর হাতত যদি বহুত টকা থাকে তই এরোপ্লেনেরে কলিকতালে গৈ সংগীত শিক্ষা গ্রহণ কৰিব পাৰিবি তই বহুত ডাঙৰ সংগীতজ্ঞ হবি তই ভাবি চাচু এতিয়া তোর বাইরে কিমান ভাল পাব ভাবিছা আকাশ ভাবিছা ভাবিছা আকাশ হ্যালো বস হ্যাঁ বিনয় কৈছো খুব ভালো এজন রিক্রুইট করা হয়েছে হ্যাঁ লড়াজন কিমান দূর বিশ্বাসী নিশ্চিত থাকিব পারে বস হ্যাঁ খুব সিনসিয়ার লড়া তদুপরি নিজের ক্যারিয়ারের কথা বড় ভাবে ঠিক আছে তথাপি অল্প চাই লওয়া তো ভাল আমি তাকে ভালদরে জানো বস হ্যাঁ কুমারও জানে আমারই বন্ধু হয় থ্যাংক ইউ থ্যাংক ইউ বস থ্যাংক ইউ হয়ে গেল বল বল আরা বস ইয়াক আমার ইয়ার নিয়ম কানুন বুর বুঝাই দিছে না বিনয় দিছো বস নিয়ম কানুন না মানিলে বা বিশ্বাস ভঙ্গ করিলে কি হব কইছো কইছো আহা মই তো খোদা নাই মই তা খুঁড়িছো আপনি নিশ্চিন্ত থাকক মই কোনো বিশ্বাস ভঙ্গ নকরো গুড আকাশ বস তোমাক মোর দলত পাই মই বড় সুখী হয়েছো বিনয় ইয়েস আকাশক লৈ গৈ আমার প্রিলিমিনারি কামবুর বুঝাই দে গৈ ইয়েস বস আকাশ বল বল আহো বস ইমান পাৰে মই আপোনালোকক যি কথা কলো ঠিক সেই ৰকম কামত আগবাঢ়িব লাগিব আলাপ আলাপ কৰি পুৰা উত্তৰ পূৰ্বাঞ্চল সন্ত্ৰাসৰ যি জ্বলাব লাগিব কত কেতিয়া কি কৰিব লাগিব সেইটো মই কম মই কম মই আপোনালোকৰ কামত একদম সন্তুষ্ট নহয় আমি কাশ্মীৰ বৰ্ডাৰ দি হিন্দুস্তানৰ লগত নোৱাৰিলো সেইকাৰণে ভাবিছো আসাম বৰ্ডাৰ দি সম্পূর্ণ নতুন রাস্তারে হিন্দুস্তানের লগত যুজ করিম আপনাদের মুখ কথা দিছিল মুখ সহায় করিব কথা মতে কাম হওয়া নাই কিয় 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 ইয়ার দেখা লওয়া ছোৱালী বিলাকক ড্রাগস কয় ডেমেজ করে দিও অস্ত্র প্রশিক্ষণ দি পুরা হিন্দুস্থানত সন্ত্রাসের জুই জ্বলাব লাগিব জুই জুই তারপর পুরা হিন্দুস্থানত আমার অস্ত্র আর ড্রাগসের বিজনেস খুল্লম খুল্লা হয়ে যাব তার পিছত পুরা বাজার জমি যাব হ্যাঁ তার কারণে মই বহুত টাকা দিছো টাকা লৈও কাম করা না তার কারণে যদি কোনোবা উপরে যায় তার কারণে মই কিন্তু জগরিয়া না হম একথা মই সবাকে কই দিল হ্যাঁ আপনি চিন্তা করবেন না লাগে সকল কাম নিজে নিজে হব বিনয়
तो एटा काम कर आकाश आरो आए बदन गोडा मले लई जा ओके बस आकाश बदन आकाश काम ভালদরে করিবা ঠিক আছে তেনে হলে আজিলে ইয়াতে সামরিলু পিছত দেখা হব ওকে যা যা বস বিনয় কি মানুজন কোন আসল নাম তো কোন না জানি কি কারণ জিতু নাম কইছে আসল হয় বলে আমি সবই ভালকে জানি তেনে হলে দাও কোন কুলি কুলি আ কুলি সরাই কুলি কি করে মাতা আট লুকায় কুকু করি মিঠা মাত্র আমার মন তো মুইনি কিন্তু বাইরে লয় লাই জানো নুলাই কারণ তো কি বারো আসলে তে এই কারণ তো কলা তার কারণ তো জানো না না কুলি নিজে বানা হাজে কাউরি বাতো হাজে কোনি বাড়ি বলে লতে বুদ্ধি করে তাতে কোনি তো বাইটো হে আর পূর্ব কাউরি পোয়ালি পালন করে কি বা বুঝলি আরে ভাই মই কো বুঝা নাই মানুজন কুলি হয় আমি বুড় তার পোয়ালি আর এই কাউরির বাতো দে মানে মানুজন বিদেহী গুপ্তচর কি আমার গুতেই পুলিশ ডিপার্টমেন্টৰ কাৰণেই লাজৰ বিষয় হৈছে বিদেহী গুপ্তচর আর অস্ত্র হস্ত্রের গুতেই রাজ্য ভরি পৰিছে অথচ আমি একো কৰিব পৰা নাই স্যার রাজ্যখনত চলি থকা সন্ত্রাসবাদী কার্যকলাপৰ লগত বিদেশী গুপ্তচৰ ডাইরেক্ট রিলেশন থকাটো খাটাং আমি অনুমানহে কৰিছো অনুমানে নহয় কনফার্ম কিন্তু কেইজনক আমি এতিয়ালৈকে গ্রেপ্তার কৰিব পাৰিছো সন্দেহবশত যিকেইজনক গ্রেপ্তার কৰিছো তেওঁলোক নতুন হেল্ল' হা হয় স্যার আলোচনা কৰিছো আপোনাক মই এই মিটিংৰ বিষয়ে জনাই আছো স্যার এটা ইনফরমেশন মতে এই মহানগরীতে ইহঁতৰ এটা ঘাটি আছে হোৱাট হয় স্যার কিন্তু ঘাটিটো লোকেট কৰিব পৰা নাই অনুমান কৰা হৈছে অস্ত্র শস্ত্র আৰু ড্ৰাগছৰ এক বৃহৎ অংশৰ লেনদেন ইয়াৰ পৰা হয় ওকে জেন্টলমেন আপোনালোকে দুগুণ উৎসাহেৰে কামবোৰ এতিয়া আৰম্ভ কৰক এই আপুনি যিটো ঘাটিৰ কথা কলে সেই ঘাটিটো সোনকালে উলিয়াবলৈ চেষ্টা কৰক ইণ্টেলিজেণ্ট ব্ৰাঞ্চ আৰু ইনফৰ্মাৰ নেটৱৰ্ক আপোনালোকে বঢ়াওক আপোনালোকে এই অপৰাধীখিনিক ধৰিব নোৱাৰিলে গোটেই উত্তৰ পূৰ্বাঞ্চলে ধ্বংস হ'ব তোমালোকে মালখানি তাত ভৰাই দিয়া কুইক from Mike Mac 17 report over হবত তোর বাপ বন্ধুর হবত তুই পলাই যা কিন্তু
চোৱাৰ আগতে বন্ধুৰ এটা অনুৰোধ কাম নকৰিবি কুচিয়া আঁতৰিয়া এদিন এদিন টকাৰ অভাৱত এই বেয়া পথত ভৰি দিছিলো এই পথত টকা আছে নেকি কিন্তু পদে পদে মৃত্যুৰ আশংকা আছে বাইদেউ আপুনি ঘৰত কোনো নাই নেকি আইদেউ আৰু ছাৰে বাহিৰলৈ গৈছে অকল শিবাদা আছে তেখেতে মোক কিয় মাতিছিল বহক আপুনি বহক মই মাতি দিছো শিবাদা জোনালী বাইদেউ আহিছে হয় নেকি আই শুন ভিতৰলৈ পঠিয়াই দে বাইদেউ আপোনাক ভিতৰলৈ মাতিছে অ জোনালী আহা প্লিজ বহ আপুনি মোক মাতি পঠিয়াইছিল হয় মাতিছিলো কিয় জোনালী আজিৰ পৰা কেইমাহমান আগতে তুমি মোৰ ওচৰত অলপ গহনা বন্ধক হয় মোৰ মনত আছে টকাখিনি মোৰ বৰ প্ৰয়োজন হৈছিল কিন্তু এতিয়াতো মই আপোনাক দিব নোৱাৰিম কৰবাৰ পৰা যোগাৰ কৰা মোৰ তেনেকুৱা কোনো সুবিধা নাই তেনেহ'লে দেখোন বিপদে হ'ল তুমি যদি মান্তি হোৱা মই তোমাৰ টকাখিনি এৰি দিব পাৰো কি মান্তি হোৱাৰ কথা কৈছে জোনালী জোনালী মই তোমাক কথা এটা কওঁ কি কথা দুৱাৰ বন্ধ কৰিলে কিয় ৰিলেক্স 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 জোনালী প্লিজ চিট ডাউন বহা নাই নবহো জোনালী তোমাক প্ৰথম দেখাৰ পৰাই মই সত পতাই আছো কেতিয়া যে মই তোমাক মোৰ দুবাৰৰ মাজত পাম জোনালী এৰি দিয়ক মোক যাবলৈ দিয়ক নহ'লে মই চিঞৰি দিম জোনালী চিঞৰিবা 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 চিঞৰা চিঞৰা যিমান পাৰা সিমান চিঞৰা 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 জোনালী চিঞৰা ইমান পাৰা সিমান চিঞৰা ইয়াৰ পৰা তোমাক বচাবলৈ কোনো নাহে জোনালী ইয়াৰ
হব দিয়া শিবা কোনে চুরিছে কোনে চুরিছে মই নাজানো তোর শব্দ করলেও তোর আকাশের মূরর খোলা মই উড়াই দিম দুয়ার খুলক ভিতর কোন আছে মই খুলিছো ভিতর কোন আছে জিয়ে না থাকক তোক কেউ লাগে মনত রাখিবি আকাশ মই তোর বস ভালকে চিনি পাইছো সেইটো মোর বাইদেউর মাত আরে তোর চিনি পাইছো মই কি করব লাগে মই কি করব লাগে মোর বাইদেউ কেড়ে দিয়ে এই শিবর জলক যোনে এবার ভরি দিয়ে সে সহজে ওলাই যাব নোয়ারে আৰু আকাশ তই তো মোর দলর মানুষ মই আপনার দলর মানুষ নহয় কি মই আপনার নিচিনা দেখ জড়িতার কাম করব নোয়ারু আরে বা আরে বা দেখ দ্রোহিতার কাম করব নোয়ারো রত্নাকর বাল্মীকি হয়ে যাব ওলাইছ কালি লৈকে তই মোর দলত ড্রাগস আর্ম স্মাগলিং করা এই আকাশ দাস রাতির ভিতরতে দেখ প্রেমিক হয়ে যাব ওলাইছ কিন্তু মই তোক কেনেকৈ এৰি দিম হ্যাঁ তই তো মোর গোটেই গোপন কথা জানো তোক এৰি দি মই কি ফাঁসি লম না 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 আকাশ না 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 মই কৈছো মোর বাইদেউ কেৰি দিয়ক প্রভাতে কি সুদিছে নক কিয় মা এওঁক তো চিনি পোৱা নাই এওঁইতো পানীৰ পৰা উঠাই আনিছিলে ডাক্তৰে কোৱাৰ মতে এতিয়া আৰু ভয়ৰ একো কাৰণ নাই পিছে কি হ'ব কিবা সুধিলে তাই একোৱেই নকয় খালি কান্দিয়েই থাকে আৰু কান্দিয়েই থাকে মই বুজি পাইছো আপুনি মনত হয়তো কিবা গভীৰ আঘাত পাইছে কিন্তু এনেকৈ কান্দি থাকিলে বাকীসকলে মনত আঘাত নাপাব জানো আপোনাৰ ভাইটিয়ে মোক সব কথা খুলি কৈছে তেওঁ মনত যথেষ্ট আঘাত পাইছে আপুনি হয়তো নাজানে আপুনি অজ্ঞান হৈ থকা দুদিনত বেচেৰাই নোখোৱা নেমেলাকৈ আপোনাৰ কাষতে বহি থাকিল আপুনি তেওঁক ক্ষমা কৰিলে তেওঁ নতুনকৈ জীৱনটো আৰম্ভ কৰিব পাৰিব আকাশ ক্ষমা কৰি দে মই কেতিয়াও এইবোৰ কাম নকৰোঁ
মই কেতিয়াও নকৰো বহুদিন হল যে লাগিছে নহয় বাইদেউ সময় নাপাওঁ জানে ছাত্ৰবোৰৰ লগত লাগি থাকোঁতে আপুনি শিক্ষকতা কৰে স্কুলত নহয় আজি হাল ক্ষতিৰ কাৰণে অলপ ৰেষ্ট পাইছোঁ হাল ক্ষতিৰ লগত পঢ়া শুনা কি সম্পৰ্ক মোৰ ছাত্ৰবোৰ যিহে হাল ক্ষতিৰ দিনাও ক্লাছ ক্ষতি কৰে তেওঁলোকক কি দুখ দিম পথাৰত খেতি কৰা মানুহ হাল ক্ষতিয়ে তেওঁলোকৰ চৰকাৰী বন্ধ তুমি কৰিবলৈ যাবা নেকি নাই নাই এনেই ৰ'ব ৰ'ব ক'লৈ যায় চাহ একাপ নাই নাই নালাগে মই বৰ জৰুৰী কাম এটাতহে এইফালে আহিছিলো আপোনালোকক দেখিহে সোমালো আকৌ আহিব কিন্তু আহিম দিয়ক ব'লা আপোনাৰ মই পিছে আবিৰফালেহে যাম হয় নেকি আমি তাৰমানে সদূলিলৈকেহে সংগী হ'ম তাৰপিছত মোৰ ৰাস্তা বেলেগ তোমাৰ ৰাস্তা বেলেগ হ'ব দিয়া আহিছো বাৰু ব'লা মই আহিছো কোনোবা অহা যেন পাইছিলো প্ৰভাত দা আহিছিল এই ল'ৰাটো আহিছিলহে গ'লেই নে বহিবলৈ কৈছিলো নবহিল আকাশৰ লগতে ওলাই গ'ল আকাশৰ মনটো তেওঁ আগতকৈ স্থিৰ হোৱা যেন লাগিছে কিমান দিনৰ মূৰত যে সি বাঁহীটো লৈ আকৌ ওলাই গৈছে
শান্ত খ্রিস্ট লড়া কিন্তু এখন কাম করবো বলে কোনে ভাবিছিল বারু হেৰি নহয় মোৰ বোধহয় এইটো আত্মহত্যাৰ কেছ নহয় নেকি ককাইটি নদীৰ পাৰত তাৰ বাহি আৰু চেণ্ডেল পোৱাই গৈছে আৰু পানীত তাৰ ঘড়ীটো এইটো দেখোন দেখ দেখ কৈ আত্মহত্যা বুলি প্ৰমাণ হৈ আছে হলেও পুলিচক খবৰ দিয়াটো ভাল হয় নেকি নালাগে হে পুলিচে মিছাতে মানুহবোৰক হাৰাশাস্তি কৰিব কিন্তু ডেড বডিটো নাপালে এতিয়াতো শ্রাদ্ধ কৰিবলৈ অসুবিধা হব স্যার শ্রাদ্ধ নকৰিলেতো নহব আজি তিনিদিন হৈ গল চোৱা নেখেদিলে ৰাইজে সিহঁতৰ লগত নেখাব নহয় জোনালী হেল্ল' জোনালী হেল্ল' এনে কৈ থাকিলে হবনে আকাশটো মৰিলেই শ্রাদ্ধখন কৰিবলৈ যোজা পৰ কিহৰ শ্রাদ্ধ কাৰ শ্রাদ্ধ কিয় আকাশৰ বুঢ়া মানুহৰ শ্রাদ্ধ নাপাতিলে নাই মিছা কথা আকাশ বুঢ়া নাই Oh,
আহিছে মুইদর ব্যায়াম পৰা নদীতে উঠি আহিছে তো কেনেকৈ আহিছে কথাটো মই ভাবিছে কেনেকে আছে মোমাই দরব লগাইছে ভাল হব মই তাক কথা চিন্তা কৰিছে ভাল মানুহ হলে তার যাতে কেনেকা গুলি লাগিব বেয়া মানুহ আছে ইয়াকে গাঁৱতে ৰাখিলে আমাৰ বিপদ হব পাৰে নোৱা মই বেজ মোৰ এটা দায়িত্ব আছে ই অসুস্থ গতিকে ইয়াকে সুস্থ কৰাটো আমাৰ কর্তব্য আছে ই বেয়া নে ভাল সেইটো আমাৰ বিচাৰ নহয় আলহী ভাল কৰাতে হৈছে আমাৰ পৰম্পৰা ইয়াতে কি লিখিছে অলপ কিবাটো বুঝি পাইছে কিন্তু তার নাম তো আকাশ না কিবাটো লিখিছে আকাশ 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 বাবা তোর ঘর কত তোর গাতে গুলি লাগিছে দেখিলে তার মনত পড়িব যা মাই লৈ যাবি Ah!
मुके खबर लब कारो समय ना ओई मोमाय देखिबि आकाश याते थाकिले तो तोर ककाय सम्पत्ति तो नपाबि तोरा माय आकाशके पसंद है शादी तो हो गले तो इको तो नपाबि अरे मोर तो कांगुरार लोरा मुके सम्पत्ति ना लागे ना तोरा माय के लागे बुझिसे मैं तरा माई तय आकाश कवि बहुत गंडगोल पठाई दी बोला तहत कि मानु आस पठा दिल आकाश कत जा कैसे कते एक मन ना आकाश इते ठीक कह आकाश कठने जाए ओए
পিন্দিলে আকাশ কি আমার মানু হয়ে যাবে নাকি নয় আকাশ কেতিও কি আমার মানু হব নোয়ারে ভাই এ ভাই তুই নোয়ারবি দে মো ফালি দিব দে মো ফালি দিব তো সবি क्यों ना पारि भगवान बजा ना भगवान के बाबी बजा लबी लनेका दरीबी तो एरी ना जाए
बाहिरे बाहिरे एफाले जाम खुलवे जाबी बोरीगांव हॉस्पिटल कोनोबाय असिनाकी लड़ा एजनक अज्ञान अवस्था थ जोनाली तुम जब हल निकी है दादा अलग रबा सुन आकाशर क्या खबर पासा निकी हस्पिटल गई क्या लड़ा खबर मैं तुमको कथा कम कम भाई हेनुधरा गांव गरिया गांव आते मौलवी आबार तार गई ना क्य
মই গৰিয়া গাঁৱলৈ আহিছিলোঁ কিন্তু আপুনি ইয়াত এইটোৱেইতো মোৰ ঘৰ অঁ আহক অলপ বহিব অঁ বলক আচলতে মোৰ ঘৰ আৰু কৰ্মস্থান একেটাই ভূত প্ৰেত বেজ জ্ঞানী জ্যোতিষ যাদুমন্ত্র মই এইবোৰ বিশ্বাস নকৰো মোৰ বোধেৰে আপুনি মিছাই ইমান কষ্ট কৰি আহিল কি কৰিম প্ৰভাতদা কিমানে দিনবোৰ গৈ আছে মই বৰ অশান্ত হৈ পৰিছো গাঁৱৰ আন মানুহটো বাদেই বৰ্তমান মোৰ মায়েও বিশ্বাস কৰিবলৈ লৈছে মই আপোনাক ইমান দিনে গৃহমনা নারী হিসাবে দেখি আহিছো এতিয়া যদি আপুনিও ভাঙি পড়ে আপোনাক কাহিনী এটা কওঁ শুনিব কাহিনী মোৰ জীৱনৰ কাহিনী মাষ্টাৰ ডিগ্ৰী লোৱাৰ পিছত বহুত অফিচৰ দুৱাৰে দুৱাৰে ঘূৰিলো কষ্ট কৰি চাকৰি এটাৰ যোগাৰ কৰিব নোৱাৰিলো কাৰণ চাৰিওফালে অন্যায় দুৰ্নীতিৰ বজাৰ মই অতিষ্ঠ হৈ উঠিলো মই কি ভয় কৰিলো জানো কি বুলি ভাবিছে আপোনালোকে দেশত কোনো আইন নাই কোনো প্ৰশাসন নাই এনেকৈ আপোনালোকে দেশ দেশ কৈ দুৰ্নীতি কৰি যাব আৰু আমি সহ্য কৰি যাম চাওক কিবা ক'ব লগা আছে অফিচাৰত গৈ কওকগৈ ইয়াত চিঞৰ বাখৰ কৰি কোনো লাভ নাই লাভ নাই বুলি নক'ব মোৰ নিচিনাকৈ চবেই যেতিয়া চিঞৰ বাখৰ কৰিবলৈ ল'ব আপোনালোকৰ এই ঘোষ লৈ চাকৰি দিয়াৰ বেপাৰ বন্ধ হৈ যাব টকাৰ অভাৱত একমাত্ৰ ভনীজনীক সময়মতে বিয়া দিব নোৱাৰিলো মোৰ অক্ষমতাক ইতিকি কৰি তাইদিন ওচৰৰে পাণ দোকানী এজনৰ সৈতে বিধৱা মাও এদিন অপুষ্টি ঠুকি মৃত্যুৰ মুখত পৰিল অকলশৰীয়া হৈ পৰিলো জীৱনৰে ঘাত প্ৰতিঘাতবোৰে মোক ভবাই তুলিলে তেনেকুৱাতে মই এদিন আমাৰ ওচৰৰ অৰুণদাক লগ পালো এটা চাকৰিও মই নাপালো আৰু কিমান দিন সহ্য কৰিম কোৱা অৰুণদা সহ্য নকৰি কি কৰিবি মুধৰ পৰা মুধলৈ দুৰ্নীতি শিপাই আছে দেশৰ সকলোতে বিয়পি আছে সহ্যটো কৰিবই লাগিব ইয়াৰ কোনো উপায় নাই অৰুণদা আছে আমি গোটেই ছিষ্টেমটো চেঞ্জ কৰিব লাগিব মানুহৰ জীয়াই থকাৰ অধিকাৰ সাব্যস্ত কৰিব লাগিব আমি নোপোৱাবোৰ কাঢ়ি আনিব লাগিব আৰু তাৰ কাৰণে আমিবোৰ একগোট হ'ব লাগিব আদৰ্শৰ বাবে একগোট চাকৰিৰ বাবে একগোট আৰু এইটো তেতিয়াহে সম্ভৱ হ'ব আমি যেতিয়া সকলোবোৰকে শিক্ষিত কৰি তুলিব পাৰিম তাৰপিছত দেখিছেই দেখোন বিপ্লৱ কৰি আছো বিপ্লৱ কৰি আছে সেই স্কুলখনেই মোৰ বিপ্লৱ আচলতে কি জানে অৰুণদাৰ কথাই মোক অনুপ্ৰেৰণা দিলে কিন্তু মই ভাবি চালো যিখন দেশত শতকৰা 80 জন মানুহেই অশিক্ষিত তাত জানো বিপ্লৱ সম্ভৱ
উৎসব এটা গড়ে তুলিবলৈ প্ৰথমতে আমাৰ কাষৰ মানুহখিনিক শিক্ষিত কৰি তুলিব লাগিব। মানুহবোৰ শিক্ষিত হলে কোনোবাই শোষণ কৰিব পাৰিব জানো। কিন্তু এই ফ্ৰী এডুকেশ্যনৰ পৰা আপোনাৰ কি লাভ হৈছে? আৰ্থিক লাভালাভ হোৱা নাই, কিন্তু মনৰ শান্তি পাইছো আৰু মই মনৰ ফালৰ পৰা দৃঢ়। মোৰ এই দৃঢ়তাৰ কাৰণেই আৰু আৰু এজনো যদি সহকৰ্মী আগবাঢ়ি আহে মোৰ বিপ্লৱৰ লাভ নহয় জানো। আপোনাৰ কথাই মোক যথেষ্ট আকৃষ্ট কৰিছে। আকাশক বিচাৰিব নালাগিলে মই আপোনাৰ সহযোগী হলোহেঁতেন। আমি দেখোন দুয়োজনে দুয়োজনৰ সহযোগী হ'ব পাৰোঁ। আপুনি মোৰ বিপ্লৱৰ, মই আপোনাৰ অনুসন্ধানৰ। কিন্তু এটা চৰ্ত আছে। চৰ্ত? আপুনি মোক তুমি বুলি মাতিব। ঠিক আছে, তেতিয়াহ'লে মোৰো এটা কথা আছে। কি? মোৰ সহযোগী কোনো বেজ, মৌলবী, যাদু, মন্ত্র এইবোৰ আনসাইণ্টিফিক কথাত বিশ্বাস কৰাটো মই পছন্দ নকৰোঁ। এতিয়ালৈকে অহা নাই, প্ৰথমে কোনো পঠিয়াই দিবলৈ। মণিকা, তই এতিয়াই কোনো যাওঁ ন? ইমান দূৰৰ পৰা আহিছ, অকণমান শুই মেলি নল কিয়? চোৱা না মা, দেউতাক তেতিয়াই কলো ৰামলালৰ হাতত গাড়ীখন পঠিয়াই দিবলৈ, এতিয়ালৈকে নাই। অহো, ইমান অধৈৰ্য হৈছো কিয়? অলপ দেৰি পিছত যাবি। নহয় মা, মই এতিয়াই যাব লাগিব। ঘৰখনত তিনিখনকৈ গাড়ী, মোৰ লগাৰ সময়ত এখনো নাপাওঁ। মণিকা, মণিকা, ঐ তহঁত আহিলি, ভালেই হ'ল, এতিয়া খোজকাঢ়িয়ে যাব পাৰি। কিয় আহিছেহে, বহিলো, অকণমান উশাহ তুলিবলৈ দিয়া। ঠিক আছে, তেনেহ'লে সিহঁতক চাহকে দিয়া মা। ঠিক আছে ঠিক আছে, মই চাহ কৰিছো, তোমালোক বহা। বল ফুৰিবলৈ যাওঁ। কলো যাবি মণিকা আকাশতৰ ঘৰলৈ? তহঁতৰ আকৌ কি হ'ল? তোক বৰমাহঁতে একো কোৱা নাই নেকি? মণিকা কি কোৱাৰ কথা কৈছে জেনি? আকাশৰ কথা। আকাশৰ? আকাশৰ আকৌ কি হ'ল? মীনা কি হ'ল? নক কিয় মণিকা, আকাশে আকাশে আত্মহত্যা কৰিলে। কি? আকাশ, ইমান দেরিকৈ উঠিলে তই কলকাতালৈ গৈ কি কৰিবি? তাৰ মানুহবোৰ কিন্তু বৰ ব্যস্ত, আৰু তই বুলি এটা মস্ত ধূত। আপুনি কি জানো বাইদেউ, যোৱা ৰাতি মই এটা ধুনীয়া সপোন দেখিছো। শুনিলে তই পাগলী হৈ যাবি। চিন্তা কৰিবলৈ একো নাই, বাটৰ তাইক আকাশটোতো মৰিলেই। কাই কেতিয়াও আঁতৰ হোৱা নাই, মনত ৰাখিবি আকাশৰ ডেড বডি এতিয়ালৈকে কোনেও বিচাৰি পোৱা নাই, অৰ্থাৎ সি মৰিছেনে জীয়াই আছে তাৰ কোনো প্ৰমাণ নাই। মায়েকে কিন্তু এতিয়ালৈ মৰা নাই বুলি ভাবে। বাৰু গুৰু, পায়েক পায়েক মানে সোণালী, এই সোণালীয়েতো আপোনাৰ চব কথাই জানে, তথাপিও কেলেই জানো পুলিচৰ আগত খবৰটো দিয়া নাই। ha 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 ha
ফসিলে তার ভাইকো ফসিব। কিন্তু আমার বিপদ হয়ে যাব পারে। বিপদ? যদি হে আকাশ জিয়াই আসে। প্রভাতা সব কিরয়ং এইজন কিরয়ং সেই বিখ্যাত জ্যোতিষীজন নহয় জানো? হয়, কিয় সুধিলা? বলকচোন এটা সোমাও। জোনালী, তুমি দেখোন জানাই মই ভাগ্য জ্যোতিষ সেইবোৰক বিশ্বাস নকৰোঁ। ঠিক আছে, তোমাৰ মনৰ খুদনিটো মাৰি লোৱা। আপোনাৰ গণনাই কি পালে? মই গণনা কৰি পাইছো যে তেওঁ ভালে আছে আৰু জীৱন্ত অৱস্থাত সুকলমে আছে। ক'ত আছে ক'ব পাৰিব নেকি? ৰ'ব চাওঁ। জ্যোতিষশাস্ত্ৰত একজেক্টলি ঠাইডোখৰ নাম কোৱাটো টান, কিন্তু মই এইখিনি গম পাইছো যে পূবফালে কোনোবা এটা পাহাৰী অঞ্চলত সি আছে। জোনালী, মই তোমাক নিৰাশ কৰিব খোজা নাই, কিন্তু কথা হৈছে কিৰয়ঙে যিটো বৰ্ণনা দিছে তেনেকৈ ঠাইখন বিচাৰি উলিওৱাটো বৰ সহজ কথা নহ'ব। তেনেহ'লে কোনো উপায় নাই নেকি প্ৰভাতদা? এটা উপায় আছে। কি? তেওঁ কৈছে পূব দিশত আছে, গতিকে টেলিভিশ্যন আৰু নিউজ পেপাৰত বিজ্ঞাপন দি চাব পাৰি। জোনালী, এনেকৈ আৰু কিমান দিন চলিব কচোন? তই সদায় গধূলি দেৰি দেৰিকৈ ঘৰলৈ আহ, তোৰ আৰু প্ৰভাত মাষ্টৰৰ কথাবোৰ গাঁৱৰ মানুহে বুবু বাবা কৰিব ধৰিছে। গতিকে মই ভাবিছো তোৰ আৰু প্ৰভাতৰ বিয়াখন পাতি দিব পাৰিলেই মই শান্তিত মৰিব পাৰিম। মা, টিউচনৰ কাৰণেহে মোৰ দেৰি হয়। টিউচন এৰি দিলে মই আকাশক বিচাৰি যাবলৈ টকা ক'ত পাম? গাঁৱৰ মানুহেতো মোক টকা নিদিয়ে। মই তোক কৈ দিছো গোবিন মোমাই, তৰমাইকে ভাল পাই, মই তৰমাইকে লাগিব, তৰমাইক নহলে মই কাটিব, সবকে কাটিব কাটিব। ঐ কবি, এতে ha ha ha
নতুন জীবন দিলে আপনি মানুষ নহয় দেবতা মানে মই একো নহয় যা তোর ভাই তোকে লৈ যাবি তহতর ভাই আমার ডাক্তার আছে তার দেখাবি ভাল হয়ে যাব লৈ যা লৈ যাবি আকাশ Thank you.
যথেষ্ট পুরনি হয়ে গেল। এনে ক্ষেত্রে স্মৃতিশক্তি ঘুরাই পড়ো যথেষ্ট টান হয়ে পড়ে। তার মানে স্যার চিন্তা করব না, লেট সি, আমি চেষ্টা করে আছো। ওকে আচ্ছা, মই যথেষ্ট চেষ্টা কৰিলো, সৰি, মই নোৱাৰিলো। বলকচোন, এবাৰ কিৰুই ইয়ঙৰ ওচৰলৈ যাওঁ। কিৰুই ইয়ঙৰ ওচৰলৈ কিয় জোনালী? তেওঁ আকাশৰ সন্ধান দিছিল, এইবাৰ নিশ্চয় কিবা এটা ৰাস্তা দেখুৱাব। আপোনালোকে যদি আপত্তি নকৰে তেতিয়া মই এবাৰ আকাশক তান্ত্ৰিক চিকিৎসা কৰি চাব খোজো। অৱশ্যে ইয়াৰ পিছত এটা চাইণ্টিফিক বেছ আছে। মোৰ কোনো আপত্তি নাই। টোপনি, বহুত টোপনি, আপোনাৰ লাহে লাহে টোপনি আহি আছে, বহুত টোপনি আহি আছে, আপোনাৰ বহুত টোপনি আহি আছে। আপোনাৰ লাহে লাহে আগৰ কথা সব মনত পৰিল, সব আগৰ কথা আপোনাৰ মনত পৰি আছে। আপনার বহুত টুকুনি আহি আছে, বহুত টুকুনি আহি আছে আপনার। মিস্টার ইয়ং, মিস্টার ইয়ং, আর কিমান দিন মো ভাইজ মোক চিনি নাপাব নেকি? আহ, ইমান অধৈর্য হয়েছে কেন লেবে? আপনি তো জানেই অল্প সময় লাগবেই। আসলতে মানুষের দুটো মন আছে, এটা আমার চেতন মন আর অবচেতন মন, কনসাস মাইন্ড আর সাবকনসাস মাইন্ড। কনসাস মাইন্ড হল আমি যেনকা কথা বতরা পাতি আছো এইবিল আর, আর সাবকনসাস মাইন্ড হয়েছে অবচেতন মন, আমি সপনত যি দেখা পাও। এতিয়া মই হিপনোটিক সেশনের মাধ্যমত আকাশ আগর লাইফ যিখিনি তার অবচেতন মনত সময় আছে সেইখিনি জাগ্রত করব খুঁজছো, গতিকে তাক মই লাহে লাহে হিপনোটিক সেশন দি যাম আর তার চেতন মনটো অফ হয়ে যাব, তেতিয়া তার অবচেতন মনটো আগবাড়ি আহিব, সেই আগর সকল কথা মনত করব পারিব। টোপনি, বহুত টোপনি, বহুত টোপনি, বহুত টোপনি, বহুত টোপনি, বহুত টোপনি, বহুত টোপনি, আপনার লাহে লাহে সব কথা মনত পড়ে আছে, আমার সব কথা মনত পড়ে যাব। Oh!
डांगर भूल करलो जोनाली की भूल नहय सिदिना आकाश आनी बोले जाउते लगर केमेरा एटा लई जाबो लागिसिल के प्रहदा जनजातीय पोशाक पिंधि थका तुमार दुकपिमान फटो तुली आनिबो पारिलो एटेन बारो आकाश तुमि एटा रेस्ट लवा मय आइछु ठीक आछे बोलो आपना आग बहाय दिसु बोलो জনজাতীয় পোশাক পিন্ধি থকা তোমার দুকপিমান ফটো তুলি আনিব পাৰিলো এতিয়া আকাশ অবাইদেউ আকাশ মনিকা আহিছে মনিকা তুমি কি চাইছা চিনি পোৱা নাই নেকি মানে কিয় নাম তুমি মহনা মনিকা তোমালোকে কথা পতাছো হব বাৰু বাইদেউ এতিয়া কেনে পাইছা ভাল সম্পূর্ণ সুস্থ নে সম্পূর্ণ সুস্থ তেনেহলে বোলা কলৈ বাপরে ইমান দিন টেনশনত রাখিলা এতিয়া লগ পাইছো তোমাৰ লগত নুফুৰিম নেকি কিমান কথা পাতিবলৈ আছে তোমাৰ বাহিটো লৈ ল'বা আজি কিন্তু বাহি বজাব লাগিব বোলা মনিকা মই বোলা নো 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 বোলা বোলা তই মই অলপ সময় তার বাহি বজায় থকা দেখি মাত নিদিলো কিবা কবি আকাশ ছোৱালীজনী বৰ ভাল কিন্তু ককায়েকটোহে ইফালে ইমান ধনী মানুহ কথাবোৰ ভাবিলে দেখোন মোৰ বৰ ভয় লাগে আকাশ বাইদেউ তই কি কব খুজিছ মই ঠিক বুজি পোৱা নাই তোৰ আৰু মণিকাৰ সম্পৰ্কৰ কথা বাইদেউ আহা তই যে আৰু বাইদেউ আৰে মণিকাৰ লগত মোৰ কি সম্পৰ্ক থাকিব পাৰে তই কথাটো উলিয়ালি যেতিয়া মানে মইতো কথা এটা কম কম বুলি ভাবি আছিলো কি কথা তৰা নাইক মই বিয়া কৰাবলৈ বিচাৰো মণিকা মোৰ বান্ধৱীহে তাতকৈ বেছি আৰু একো নহয় ঠিক আছে তোৰ মন আছে যেতিয়া আমিনো আৰু কি ক'ম যা তই এতিয়াই মধুপুৰলৈ গৈ তই আমাক লৈ আহ তোৰ আনন্দতে আমাৰ সকলোৰে আনন্দ তোলৈ মোৰ আশীৰ্বাদ সদায়ে থাকিব মাথোন এটা কথা বায়ে থাকোঁতে তোৰ বিয়াখন যদি মই আগতে পাতো সমাজে বাৰু কি ক'ব সেইকাৰণে মই ভাবিছো জোনালী আৰু প্ৰভাতৰ বিয়াখনো তহঁতৰ লগতে মই বৰ ধুমধামেৰে পাতি দিম সেইকাৰণে তই এটা কাম কৰ তাহাঁতৰ পৰম্পৰা মতে তৰা মাইকটো আগতে লৈ আন Thank you.
मधुपुर पहाड़िया मानुबूर ऊपर पड़ब। अच्छा आगर बार पहाड़ ऊपर नदी पेल कथा मानु आत्महत्यार चेस्ा बिले जाने गाड़ी एदी नेदेखिले बसे गाली पार मनिका नो बाधा निद बोलो जाते थाना सुम बोल
গোবিন মোমায়, আজি আকাশকে মই নেৰিব। কি বয়ান পৰা তৰা মাগনি বয়াইছে, তাকে মই কাটিব। তই অকলে নহয়ও মুইৰ, মই বি তাক কাটিব। মোৰ ককাইৰ সম্পত্তি মই তাক নিদিম। তহঁতেও আকাশক মাৰিব খুজিছ আৰু ময়ো আকাশক মাৰিব আহিছো, সেইকাৰণেই মিতা কৈছো। আকাশ কত আছে? ই আমাৰ গাঁৱতে আছে। জীবনের মেলাতে
Oh,